এনেকুৱা মই ফটোৱা মানে পৃথিৱীত মোৰ দেখা নাই দেই। মই ছাৰ মানে সঁচা কথা কৈছোঁ, 4খনমান পেপাৰ পালোঁ দেই, 1 ৰুপিয়াও খৰচ কৰা নাই, বেলেগৰ পৰা পালোঁ বাৰু দেই। কাৰো মই নাম নকওঁ, খালি বেয়া পাব হা, সিহঁতি বেলেগৰ পৰা আনিছে। মানে মই এক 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 নম্বৰ এটা নাই, মানে 2 নম্বৰ, এখনৰ পৰা 2 নম্বৰ এটা আহিছে। এটাই মানে কি 15 নম্বৰ পেপাৰ এখন দিছিলে এটাই হা, সেইটো 15 নম্বৰ কাৰণে তাৰ 1500, 3000 লাগে। মই নিদিলোঁ, মোৰ লগৰ এটাই মানে তেনেকৈ মই সিহঁতক থৈ দিওঁ অনালে মানে পেপাৰখন, সিহঁতে দিলে মোক, সিহঁতে আনিছিলে মানে। মই গম পালোঁ মানে সিহঁতে মোক দিলে পেপাৰখন, সেইখনৰ পৰা 3 নে 4 আহিছে মানে। বাকী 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 যিবোৰ 17,000 টকীয়া কেইটামানে 15,000 দি এখন কিনিছিলে, 3 নম্বৰ নে 2 নম্বৰ এটা আহিছে আৰু মুঠতে। আমাৰ লগত এটা মানে কি প্ৰথম প্ৰথম যিখন 18,000 টকীয়া পেপাৰ, সেইখনৰ মানে কুৱেশ্যনখনৰ ফাৰ্ষ্ট এনচাৰটো, চৰি ফাৰ্ষ্ট কুৱেশ্যনটো আছিলে টি পটেঞ্চিয়েল নে কিবা এটা, আৰু এটা আছিলে টেষ্ট ক্ৰছ। সি মানে পেপাৰখন যেতিয়া এক্সামত দিছে ন, সি কৈছে দেই টেষ্ট ক্ৰছ, টেষ্ট ক্ৰছ মানে মেমে আৰু তেতিয়া কৈছে আৰু কি হ'ল টেষ্ট ক্ৰছ তোমাৰ, লাইক সি মানে কাৰেণ্ট খাই গৈছে। মোৰ বাৰু হেৰি ভাল হৈ গ'ল, মই মানে পেপাৰ অনেষ্টো কৈছোঁ, মই মানে চেপ্টাৰখিনি ভালকৈ পঢ়িছিলোঁ। পঢ়াৰ পাছত মই এক্সট্ৰাকৈ পেপাৰখিনি মানে পোৱাৰ পাছত কালি ৰাতি 11টা বজাৰ পৰাহে মই পেপাৰ সোপা কৈছোঁ, ৰিভাইজ টাইপ পঠাবৰ কাৰণে ভালেই হ'ল। এনেকুৱা মই ফটোৱা মানে পৃথিৱীত মোৰ দেখা নাই দেই। মই ছাৰ মানে সঁচা কথা কৈছোঁ, 4খনমান পেপাৰ পালোঁ দেই, 1 ৰুপিয়াও খৰচ কৰা নাই, বেলেগৰ পৰা পালোঁ বাৰু দেই। কাৰো মই নাম নকওঁ, খালি বেয়া পাব হা, সিহঁতি বেলেগৰ পৰা আনিছে। মানে মই এক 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 নম্বৰ এটা নাই, মানে 2 নম্বৰ, এখনৰ পৰা 2 নম্বৰ এটা আহিছে। এটাই মানে কি 15 নম্বৰ পেপাৰ এখন দিছিলে এটাই হা, সেইটো 15 নম্বৰ কাৰণে তাৰ 1500, 3000 লাগে। মই নিদিলোঁ, মোৰ লগৰ এটাই মানে তেনেকৈ মই সিহঁতক থৈ দিওঁ অনালে মানে পেপাৰখন, সেইটোৱে দিলে মোক, সেইটোৱে আনিছিলে মানে। মই গম পালোঁ মানে সিহঁতে মোক দিলে পেপাৰখন, সেইখনৰ পৰা 3 নে 4 আহিছে মানে। বাকী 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 যিবোৰ 17,000 টকীয়া কেইটামানে 1500 দি এখন কিনিছিলে, 3 নম্বৰ নে 2 নম্বৰ এটা আহিছে আৰু মুঠতে। আমাৰ লগত এটা মানে কি প্ৰথম প্ৰথম যিখন 18,000 টকীয়া পেপাৰ, সেইখনৰ মানে কুৱেশ্যনখনৰ ফাৰ্ষ্ট এনচাৰটো, চৰি ফাৰ্ষ্ট কুৱেশ্যনটো আছিলে টি পটেঞ্চিয়েল নে কিবা এটা, আৰু এটা আছিলে টেষ্ট ক্ৰছ। সি মানে পেপাৰখন যেতিয়া এক্সামত দিছে ন, সি কৈছে দেই টেষ্ট ক্ৰছ, টেষ্ট ক্ৰছ মানে মেমে আৰু তেতিয়া কৈছে আৰু কি হ'ল টেষ্ট ক্ৰছ তোমাৰ, লাইক সি মানে কাৰেণ্ট খাই গৈছে। মোৰ বাৰু হেৰি ভাল হৈ গ'ল, মই মানে পেপাৰ অনেষ্টো কৈছোঁ, মই মানে চেপ্টাৰখিনি ভালকৈ পঢ়িছিলোঁ। পঢ়াৰ পাছত মই এক্সট্ৰাকৈ পেপাৰখিনি মানে পোৱাৰ পাছত কালি ৰাতি 11টা বজাৰ পৰাহে মই পেপাৰ সোপা কৈছোঁ, ৰিভাইজ টাইপ পঠাবৰ কাৰণে ভালেই হ'ল। এনেকুৱা মই ফটোৱা মানে পৃথিৱীত মোৰ দেখা নাই দেই। মই ছাৰ মানে সঁচা কথা কৈছোঁ, 4খনমান পেপাৰ পালোঁ দেই, 1 ৰুপিয়াও খৰচ কৰা নাই, বেলেগৰ পৰা পালোঁ বাৰু দেই। কাৰো মই নাম নকওঁ, খালি বেয়া পাব হা, সিহঁতি বেলেগৰ পৰা আনিছে। মানে মই এক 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 নম্বৰ এটা নাই, মানে 2 নম্বৰ, এখনৰ পৰা 2 নম্বৰ এটা আহিছে। এটাই মানে কি 15 নম্বৰ পেপাৰ এখন দিছিলে এটাই হা, সেইটো 15 নম্বৰ কাৰণে তাৰ 1500, 3000 লাগে। মই নিদিলোঁ, মোৰ লগৰ এটাই মানে তেনেকৈ মই সিহঁতক থৈ দিওঁ।